ভূপেন বৰালৈ জিএমচিৰ জাননী। এয়া আছিল বুধবাৰৰ কথা। পৌর নিগমৰ ফালৰ পৰা এপিচিচিৰ সভাপতি ভূপেন বৰালৈ তেওঁ বাসগৃহৰ এনঅচি আৰু এপ্ৰুভেল লেটাৰ বিচাৰি দিছিল জাননী। আৰু এই জাননী লাভ কৰাৰ পিছতেই চৰকাৰৰ চোকা সমালোচনা কৰিছিল বৰাই। চৰকাৰে প্ৰতিশোধৰ তাৰণাত জ্বলি থকাৰ কাৰণে কোনোবা মন্ত্ৰীৰ নিৰ্দেশত লৰালৰিকৈ লিখোঁতে এই আচল কথা বতৰাবিলাক নোচোৱাকেই কিবা থাকিব পাৰে। মই নকওঁ যে ঘৰৰ কিবা, কাৰণ ঘৰ বনোৱাটো মই জড়িত নহয়। ঘৰটো বনাওঁতে মই চকু দিবলৈ সময় পোৱা নাছিলোঁ, কাৰণ আপোনালোকে জানে যে মই সদায় এটা ৰাজহুৱা দায়িত্বতে সদায় আছোঁ। গতিকে ঘৰৰ কিবা ডকুমেণ্টছ কি বিচাৰে, আপোনাৰ ঘৰৰ কি অসুবিধা সুবিধা আছে, কিবা অভিযোগ আহিছে, এই কথাখিনি ঘৰৰ যাৰ নামত ৰেজিষ্টাৰ হৈ আছে তেওঁৰ নামত নটিচখন হ'লে ভাল হয়। গতিকে চৰকাৰে এই প্ৰতিশোধৰ তাৰণাত মাতাল হ'ব নালাগে। মাতালৰ দৰে চৰকাৰে ব্যৱহাৰ কৰিলে দেখিবলৈ বেয়া হয়। মই আশা কৰিম যে মোৰ থকা ঘৰটো পৰিবাৰৰ নামত আছে, আৰু যদি এনেকুৱা ক'ৰবাত আইন আছে মই নাজানো যে মোৰ পৰিবাৰৰ নামত থকা ঘৰটোৰ নটিচখন মোলৈ দিব লাগে। যদি আইনমতে মোলৈ দিলেও হয় তেতিয়াহ'লে তাৰ আমি উত্তৰ দিম। মোৰ নহয় বুলি কোৱা নাই, তেনেকৈতো মুখ্যমন্ত্ৰীৰ বহুত সম্পত্তি পত্নীৰ নামতে আছে। নিউজ লাইফৰ মালিকটো মুখ্যমন্ত্ৰী নহয় নহয়, নিউজ লাইফৰ মালিক মুখ্যমন্ত্ৰী নেকি? এতিয়া নিউজ লাইফৰ বিৰুদ্ধে যদি অভিযোগ আহে মুখ্যমন্ত্ৰীলৈ আহিব নে মুখ্যমন্ত্ৰী পত্নীলৈ আহিব? এতিয়া মোৰ মন্ত্ৰী মোৰ ঘৰৰ মাটি যদি অভিযোগ আহে মোলৈ আহিব নে মুখ্যমন্ত্ৰীলৈ আহিব, এইটো চৰকাৰে আগতে ঠিক কৰি দিয়ক। তেওঁৰ পত্নীৰ নামত থকা বাসগৃহৰ জাননী কিয় তেওঁৰ নামত আহিল বাৰে বাৰে কৰিছিল প্ৰশ্ন। দৃশ্য বৃহস্পতিবাৰৰ দলে বলে এপিচিচিৰ সজাতি দল উপস্থিত হ'ল জিএমচি কাৰ্যালয়ত, প্ৰদান কৰিলে স্মাৰকপত্ৰ। ইয়াৰ পিছতে গাঁৱলৈ জিএমচি মেয়ৰ মৃগেন শৰণীয়াৰ দুয়োগৰাকীয়ে আমাক অভিযোগ দিছে যে তেওঁৰ ঘৰত বিভিন্ন ধৰণৰ ডেভিয়েশ্যন আছে। তেখেতৰ এটা ৰুমো তেখেতে আনঅথৰাইজ কৰি বনাইছে, আৰু তাৰ স্থানীয় বাসিন্দাবিলাকে দিছে যে তেওঁ চৰকাৰী ভূমিও তাতে লোৱা বুলি কৈছে। যি কি নহওক, আমি যিটো আমাৰ এটা নটিচ আমি পাইছোঁ, তেওঁলোকক জাননী এটা আমি দৰখাস্তখন পাইছোঁ, তাৰ বিনিময়ত আজি আমি তেখেতৰ গোটেই বিল্ডিঙৰ বা তেখেতৰ মাটিৰ কাৰণে কাগজ পত্ৰ বিচাৰি এখন আমি জাননী জাৰি কৰিছোঁ। অভিযোগকাৰীসকলেও তেওঁলোকে জনাইছে যে যিহেতু ভূপেন বৰা তাতে থাকে, অহা যোৱা কৰে, আৰু ইমান ডাঙৰ মানুহ নাম, মিছেছতকৈ তেখেতৰ নামটো বেছি জানে চবে। সেয়ে আৰু আমিও ঘৰুৱাত কাৰোবাৰ ঘৰ যদি কোৱাৰ ঘৰ বা কাৰ মাটি বা কাৰ কোনো নথি পত্ৰ নাজানে তেনেকৈ দিছে। আৰু তেওঁলোকে যদি আকৌ এতিয়া কয় যে নাই তেখেতৰ আমাৰ ঘৰটোৰ ওপৰত তেখেতৰ আছে, আমি শুনিছোঁ নলাটো কিবা এটা আছে, নলাটো তেওঁ ঠেক কৰি দিছে, বাকীবিলাক ডাঙৰ আছে, বিভিন্ন ধৰণৰ কথা ৰাজহুৱা অভিযোগ এটা আছে। তো সেইকাৰণে আমি বহুতে মৌখিকভাৱে কৈছে আৰু বহুতে দুজনমানে লিখিতভাৱে দিছে সেই কথা। আৰু য'ত যেনেকৈ পাম আমি সেনেকৈ আইনমতে যিটো ব্যৱস্থা আছে সেইটো কৰিম। আৰু কিন্তু মাটি তাৰ ক্ষেত্ৰত আছে বুলি আমি আমাৰ মণ্ডল অফিচৰ পৰা জনাইছে, আৰু ইতিমধ্যে আমি সংবাদ মাধ্যমত পাইছোঁ যে তেখেতৰ মাটি বাৰী থকা কাগজ পত্ৰ দেখুৱাইছে। তো সেইকাৰণে তেখেতে আছে, সেইখিনি বাকীখিনি চাব। আৰু মাটি বাৰীক আমি মালিক নহয়, সেইটো মালিক ডিচি, ডিচিয়ে জানিব, এইটো ডিচি খুদক মাতি আছে নে কি আছে তেওঁলোকে যাব। আৰু এতিয়া ধৰিত্ৰী এপ ওলাইছে, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সুন্দৰভাৱে ওলাইছে কাৰ মাটি ক'ত আছে। যেনেকৈ আমাৰ গাড়ী নম্বৰটো চালে গৰাকীখন ওলাই যায়, যদি এপছত যদি সেই দুটা নম্বৰ মাৰি দিয়ে, ডাক নম্বৰ, পাত্তা নম্বৰ, কাৰ মাটি হয় ওলাই যাব। ইমান ধুনীয়া, নীট এণ্ড ক্লিন, আমি কোনো মণ্ডলতাত যাব নালাগে, কোনো কাৰ্মীৰ ওচৰত যাব নালাগে, এপ মাৰি ওলাই যাব। আৰু এপত ধৰিত্ৰী এপত ওলাইছে, আমি মাৰি ওলাইছোঁ, আছে, আপোনালোকেও মাৰক পাব। জাননী পত্ৰৰ নাম সলনি কৰাৰ আশ্বাস। বাসগৃহটোৰ গৰাকীৰ নামতেই পুনৰ প্ৰেৰণ কৰা হ'ব পত্ৰ। এতিয়া প্ৰশ্ন হৈছে, কাৰ ভুলৰ বাবে গৰাকীৰ নামত নথকা সম্পত্তিৰ জাননী বা বাসগৃহটোৰ যাৱতীয় তথ্য বিচাৰি দিয়া হৈছিল জাননী? হঠাৎ কিয় সুৰ সলনি কৰিব লগা হৈছে গুৱাহাটী পৌৰ নিগমে? এফালে আজি ভূপেন বৰা ঘোঁৰামৰাস্থিত ঘৰত উপস্থিত হৈছিল জিএমচিৰ এটা দল। ব্যুৰো ৰিপৰ্ট, টাইম 8।